নমস্কাৰ বন্ধু বান্ধৱীসকল, ৰেম্বি ব্লগছৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। অৱশেষত ফাইনেলি মোৰ প্ৰিয় বন্ধু পংকজ বৰ্মন আমাৰ ঘৰত আহি উপস্থিত হ'ল, সুদূৰ তেজপুৰৰ পৰা নাৰায়ণপুৰ আৰু বিহপুৰীয়া পূজা উপভোগ কৰিব বুলি। গতিকেলৈ আমি এতিয়া ওলাইছোঁ পূজা চাবলৈ, আমাৰ লগতে আপোনালোকেও উপভোগ কৰিব। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'ত এটা লাইক কৰি যিমান পাৰে আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব। তেনেহ'লে বলক আজি ভিডিঅ'টো উপভোগ কৰোঁ।